ফেচবুকত আপোনালোকে ৰিলছ কেনেকৈ ভাইৰেল কৰিব ভিডিঅ'টো সম্পূৰ্ণ চাওক ঠিক আছে যদি এইটো ভিডিঅ' সম্পূৰ্ণ চাই তেনেহ'লে আপোনালোকে এক্সট্ৰা কোনো ভিডিঅ' চোৱাৰ প্ৰয়োজন নাই লগতে এক্সট্ৰা কোনো মোক মেছেজ কৰাৰো প্ৰয়োজন নাই ঠিক আছে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাওক তাৰপিছত আপোনালোকে গম পাব যে কথাটো হয় নে নহয় আৰু ৰিলছ কিয় ভাইৰেল নহয় আপোনালোক চাওক প্ৰথম কথা যিসকলে ৰিলছ আপলোড কৰে ৰিলছ আপলোড কৰোঁতে কিছুমান আমি কথা ধ্যান দিব লাগে চাওক প্ৰথম কথা এটা ৰিলছ আপলোড কৰিলে সুন্দৰ টাইটেল সুন্দৰ হেশটেগ যিটো টপিকৰ ওপৰত আপোনালোকে ভিডিঅ' বনায় সেইটো টপিকৰ ওপৰত আপোনালোকৰ হেশটেগ লগোৱাটো বহুতেই ইম্পৰ্টেণ্ট ঠিক আছে লগতে আপোনালোকৰ থাম্বনেইল আগতে কি আছিল আমাৰ আগতে ফেচবুকৰ ৰিলছ আপলোড কৰিলে কোনো ধৰণৰ থাম্বনেইল লগাবৰ কাৰণে অপশ্যন দিয়া নাছিলে কিন্তু এতিয়া ফেচবুকে থাম্বনেইল লগোৱাৰো অপশ্যন দিছে আপোনালোকে কি কৰিব যেতিয়া ৰিল এটা পোষ্ট কৰে তাত প্ৰথমতে থাম্বনেইল লগাওক ঠিক আছে যেতিয়া থাম্বনেইল লগাব তেতিয়া ফেচবুকত কি হ'ব যেনেকৈ আমি ইউটিউবত কিবা এটা ভিডিঅ' চাৰ্চ কৰিবলৈ যাওঁতে তাতে ভিডিঅ'টো প্লে নোহোৱাৰ আগতে এখন আমি ফটো দেখা পাওঁ এখন বেনাৰ দেখা পাওঁ সেইখনে হ'ল থাম্বনেইল ঠিক আছে ঠিক তেনেকৈ আপোনালোকে ৰিলছত লগাব লাগিব ঠিক আছে যেতিয়া ৰিলছত লগাব যেতিয়া কোনোবা এটা মানুহে তেনেকৈ অ'পেন টেবত যেতিয়া ভিডিঅ' এটা দেখা পাব যে ইয়াত কি হ'ব তে সেইটো ভিডিঅ' চাব জানো ঠিক তেনেকৈ আপোনালোকে যেতিয়া থাম্বনেইল লগাব যে গম পাব যে এই ভিডিঅ'টোত কি হ'ব কি নহ'ব সকলোবিলাক থাম্বনেইলত লিখা থাকিব ঠিক তেনেদৰে আপোনালোকে কি কৰিব ৰিল এটা আপলোড কৰিলে তাত প্ৰথমতে থাম্বনেইল লগাওক ঠিক আছে নেক্সট আপোনালোকে কি কৰিব ফেচবুকৰ এলগৰিথামৰ বিষয়ে জানিব লাগিব ঠিক আছে এতিয়া শুনক আপোনালোকে ফেচবুকৰ এলগৰিথামে কেনেকৈ কাম কৰে চাওক ফেচবুকৰ এলগৰিথামৰ বিষয়ে যদি আপোনালোকে জানি যায় নহয় তাৰপিছত আপোনালোকে 100% আপোনালোকৰ প্ৰতিটো কণ্টেণ্ট ছাজেষ্ট বা ৰিকমেণ্ডেড বা ভাইৰেল কৰিব পাৰিব কেনেকৈ শুনক ফেচবুকৰ এলগৰিথামৰ বিষয়ে অলপমান বেছিকৈ জানিবলৈ চেষ্টা কৰক ঠিক আছে মন দি শুনক এইখিনি কথা চাওক ফেচবুকৰ এলগৰিথামটো এনেকুৱা এটা বস্তু যি আপোনালোকৰ কণ্টেণ্ট ৰিভিউ কৰি আপোনালোকৰ নতুন নতুন মানুহলৈ নতুন নতুন অডিয়েঞ্চলৈ আপোনালোকৰ কণ্টেণ্ট ছাজেষ্ট কৰাত সহায় কৰিব ঠিক আছে সেয়েহে আপোনালোকে ফেচবুকৰ এলগৰিথামৰ বিষয়ে জনাটো বহুত ইম্পৰ্টেণ্ট চাওক এইটো নহয় যে আপোনালোকে আজি কমেডি ৰিলেটেড ভিডিঅ'ছ আপলোড কৰিলে নেক্সট ডে আপোনালোকে কিবা ফুড ৰিলেটেড কিবা কণ্টেণ্টৰ ওপৰত কাম কৰিলে তাৰ ওপৰত ভিডিঅ' বনাইছে কেতিয়াবা ব্লগিঙৰ ওপৰত ভিডিঅ' বনাইছে ঠিক তেনেদৰে তেনেকৈ যদি কাম কৰে কেতিয়াও আপোনালোকৰ কণ্টেণ্ট ছাজেষ্ট বা ৰিকমেণ্ডেড নকৰে একেবাৰে সাধাৰণ ভাষাত ক'বলৈ গ'লে ভাইৰেল নকৰে ঠিক আছে সেয়েহে ফেচবুকৰ এলগৰিথামৰ বিষয়ে এইটো কথা মন দিয়াটো বহুতেই ইম্পৰ্টেণ্ট ঠিক আছে ফেচবুকৰ মেইন পইণ্টটোৱে হ'ল এইটো এলগৰিথামৰ ঠিক আছে আৰু এতিয়া শুনক আপোনালোকৰ ফেচবুকত ৰিল ভাইৰেল কেনেকৈ কৰিব চাওক মইতো ক'লোৱেই যে আপোনালোকে ৰেগুলাৰ যিটো কণ্টেণ্টৰ ওপৰত কাম কৰিছে সেইটো কণ্টেণ্টৰ ওপৰতে ৰেগুলাৰ কাম এইটো নহয় যে আজি আপোনালোকে ফানি টাইপৰ কণ্টেণ্টৰ ওপৰত কাম কৰিলে সেইটো ভিডিঅ' আপলোড কৰিলে কিবা ফুড ৰিলেটেড ভিডিঅ'ছ আপলোড কৰিছে তেনেকুৱা ধৰণৰ নহ'ব যিটো কেটেগৰীৰ ওপৰত আপোনালোকে ভিডিঅ' বনায় সেইটোৰ ওপৰতে ৰেগুলাৰ আপোনালোকে ভিডিঅ' বনাব লাগিব যিসকলে এতিয়ালৈকে ডিচাইড কৰিব পৰা নাই কি কণ্টেণ্টৰ ওপৰত ভিডিঅ' বনাম অলপমান মগজুত মাথাত সোমোৱাই লৈ পেলাই আপোনালোকে চিন্তা কৰক যে মই কি কণ্টেণ্টৰ পৰা ভিডিঅ' বনাব পাৰিম ঠিক তেনেদৰে আপোনালোকে ভাবক চিন্তা কৰক তাৰপিছত আপোনালোকে হয় দে মই এইটো কণ্টেণ্টৰ ওপৰত ভিডিঅ' বনাব পাৰিম মোৰ টেলেণ্ট আছে তাৰপিছত আপোনালোকে সেইবোৰ ৰিলেটেড আপোনালোকে ভিডিঅ'ছ বনাওক কণ্টেণ্ট ক্ৰিয়েট কৰক আপলোড কৰক ফেচবুকত ঠিক আছে আৰু এতিয়া শুনক কনচিষ্টেণ্টলি আপোনালোকে কাম কৰাটো বহুতেই ইম্পৰ্টেণ্ট কনচিষ্টেণ্টলি মানে কি বস্তু আপোনালোকে বুজি পাইছেনে চাওক এইটো নহয় যে আজি 10টা 12টা কণ্টেণ্ট আপলোড কৰিলোঁ পিছদিনা নায়েই কণ্টেণ্ট আৰু নেক্সট ডেও নায়েই আকৌ পিছদিনা আকৌ কণ্টেণ্ট পূৰা 10টা 12টা ওপৰত ঠিক তেনেকৈ কাম কৰিলে নহ'ব এখন ৰুটিন বনাওক যে মই সন্ধিয়া সদায় 7টা বজাত এনেকুৱা এটা ৰিল পষ্ট কৰিম ভিডিঅ' পষ্ট কৰিম ফটো পষ্ট কৰিম ঠিক তেনেদৰে এখন ৰুটিন বনাওক দিনত 5টা বা 10টা তেনেকৈ এটা গ'ল ফিক্স কৰি লওক ঠিক আছে ঠিক তেনেদৰে আপোনালোকে কাম কৰিব লাগিব যদি আপোনালোকে আজি আপলোড কৰিলে কাইলৈ আপলোড নকৰিলে ঠিক তেনেদৰে সেইটো ক্ষেত্ৰত আপোনালোকৰ ৰিচ এংগেজমেণ্ট ভিউজ সকলোবিলাক ডিক্ৰিজ হৈ যাব ঠিক আছে আৰু মষ্ট ইম্পৰ্টেণ্ট আপোনালোকৰ এংগেজমেণ্টটো বহুত ইম্পৰ্টেণ্ট আপোনালোকৰ ভিডিঅ'ত বা আপোনালোকৰ প্ৰফেচনেল ডেছবোৰত যদি এংগেজমেণ্টে নাহে তেনেহ'লে আপোনালোকৰ কণ্টেণ্ট কেতিয়াও ছাজেষ্ট নহয় চাওক আপোনালোকৰ ভিডিঅ'ত এংগেজমেণ্ট অনাটো বহুতেই ইম্পৰ্টেণ্ট কাৰণ যেতিয়া আপোনালোকৰ ভিডিঅ' এটাত ফটো এখনত বা যিকোনো কণ্টেণ্ট এটাত যেতিয়া আপোনালোকৰ এংগেজমেণ্ট বাঢ়িব তেতিয়া ফেচবুকৰ এলগৰিথামে আপোনালোকৰ কণ্টেণ্ট আৰু নতুন নতুন অডিয়েঞ্চলৈ নতুন নতুন মানুহলৈ কণ্টেণ্ট ছাজেষ্ট কৰিব ঠিক আছে এংগেজমেণ্ট কেনেকৈ বঢ়াব আপোনালোকৰ ফেন ফলোৱিং থাকিব লাগিব এক্টিভ ফাল্টু ফ্ৰেণ্ডছবিলাক কিছুমান আছে নহয় ফ্ৰেণ্ড লিষ্টত আপোনালোকৰ কি থাকে কিছুমান সকলোৰে তাতে থাকে ঠিক আছে যি আজিলৈকে লাইক কৰা নাই কমেণ্ট কৰা নাই শ্বেয়াৰ কৰা নাই আনকি ষ্টৰিটো চোৱা নাই আনকি প্ৰফাইলত ভিজিটো কৰা নাই সেই ক্ষেত্ৰত সেইবিলাক মানুহক আপোনালোকে আনফ্ৰেণ্ড কৰিব লাগিব ঠিক আছে কাৰণ কিহৰ কাৰণে কৈছোঁ শুনক যদি আপোনালোকৰ ফেন ফলোৱিংবিলাকেই ফ্ৰেণ্ড লিষ্টত থকা মানুহবিলাকেই যদি আপোনালোকৰ কণ্টেণ্টত লাইক নকৰে কমেণ্ট নকৰে তে সেইবোৰ কণ্টেণ্ট জানো ফেচবুকৰ এলগৰিথামে নতুন নতুন মানুহলৈ ছাজেষ্ট কৰিব 100% নকৰে তে সেয়েহে আপোনালোকৰ তাত এক্টিভ মেম্বাৰ থকাটো বহুতেই ইম্পৰ্টেণ্ট ঠিক আছে এতিয়া শুনক আপোনালোকৰ এইটো নহয় যে আজি হাই মই আজি এফালে গৈছিলোঁ আপোনালোকৰ খবৰ খাতি ভালনে তেনেকুৱা ধৰণৰ যদি ভিডিঅ' বনাই কোনো দিনা ফেচবুকৰ
থকা যিবিলাক অডিয়েঞ্চ কেতিয়াও আপোনালোকৰ ভিডিঅ' প্লে নকৰে ঠিক আছে প্লে কৰিলেও ডাইৰেক্ট স্ক্ৰল কৰি দিব ঠিক আছে আৰু এইটোও নহয় যে আপোনালোকে এনেকুৱা কিছুমান কণ্টেণ্ট আপলোড কৰিছে য'ত মানুহে নেচাই নকৰে বাছ লাইক এটা কমেণ্ট কৰি গুচি গ'ল সেইটোত জানো অডিয়েঞ্চ ৰিটেনশ্যনৰ ভিউজ কাউণ্ট হৈছে নাই হোৱা ঠিক আছে আপোনালোকৰ ভিউজ চাওক এজন মানুহে কিমান সময়লৈকে আপোনালোকৰ ভিডিঅ'টো চাই আছে মেক্সিমাম যদি আপোনালোকৰ ভিডিঅ' এটা ধৰক 1 মিনিটৰ এটা ভিডিঅ' বনাইছে সেইটো যদি 30 ছেকেণ্ড মানলৈকে যদি আপোনালোকৰ ভিডিঅ'টো কোনোবাই প্লে কৰে 100% ছাজেষ্ট কৰিব ফেচবুকে ঠিক আছে আৰু লগতে আপোনালোকে কি কৰিব কণ্টেণ্ট এনেকুৱা বনাওক যাতে মানুহে দেখি লাইক কমেণ্ট শ্বেয়াৰ নকৰিলেও কমচে কম লাইক এটা কমেণ্ট এটা কৰি যায় তেনেকুৱা ধৰণৰ কণ্টেণ্ট বনাওক ঠিক আছে মইতো ক'লোঁ যে হাই হেল্ল' ভিডিঅ'ছবিলাক ফেচবুকত নচলে ঠিক আছে এইটো ইউটিউব নহয় ইউটিউবৰ কথা বেলেগ ইউটিউবত চলে কিন্তু ফেচবুকত নচলে ফেচবুকত কি ৰিল ছিষ্টেম ঠিক আছে মানুহে এনেকৈ স্ক্ৰল কৰি চাইছে আপোনালোকৰ ভিডিঅ' আহিছে ভাল লাগিছে চাব ভাল নালাগে স্ক্ৰল কৰি দিব ঠিক তেনেদৰে আপোনালোকে এইখিনি কাম কৰিব লাগিব তাৰপিছত আপোনালোকৰ 100% কণ্টেণ্ট ছাজেষ্ট হ'ব বা ভাইৰেল হ'ব ঠিক আছে আৰু লগতে আপোনালোকক এইটো জনাইলোঁ যে কোনো ছেটিংছ নাই যে এইটো ছেটিংছ অন কৰিব ভিডিঅ' পূৰা ধাৰ ভাইৰেল তেনেকুৱা কোনো কথা নহয় ঠিক আছে আপোনালোকে যিবোৰ কণ্টেণ্টৰ ওপৰত কাম কৰিছে সেইবোৰ কণ্টেণ্ট এংগেজিং কণ্টেণ্ট হ'ব লাগিব এংগেজিং কণ্টেণ্ট মানে কি মানুহে চাই যাতে আপোনালোকৰ কণ্টেণ্টটো ভাল পায় আৰু লাইক এটা কমেণ্ট এটা কৰি যায় তেনেকুৱা ধৰণৰ আপোনালোকে কণ্টেণ্ট বনাব লাগিব ঠিক আছে আপোনালোকে নিজে ভাবি চাওক নিজে এবাৰ চাওক মোৰ আপোনালোকে এটা ভিডিঅ' ক্ৰিয়েট কৰক আৰু আপোনালোকে ভাবি চাওক যে এইটো ভিডিঅ' কোনোবাই চাবনে ঠিক আছে আপুনি নিজে ভাবি চাওক ঠিক আছে হাই হেল্ল' ভিডিঅ'ছবিলাক যদি আপলোড কৰে কোনোবাই চাব জানো নিজে এবাৰ চিন্তা কৰক ঠিক আছে মই ডাইৰেক্টলি কৈছোঁ আপোনালোকে যিটো টপিক বা যিটো কণ্টেণ্টৰ ওপৰত কাম কৰিব ডাইৰেক্টলি চিধা ধাৰ কওক ঠিক আছে তে এইখিনি আছিলে মেইন পইণ্ট ইয়াৰ কোনো টিপছ এণ্ড ট্ৰিক্স নাই আছে টিপছ এণ্ড ট্ৰিক্স আছে সেইটো ক'ত লগাব লাগিব আমি টিপছ এণ্ড ট্ৰিক্সটো আমাৰ ছেটিংছত নহয় সেইটো টিপছ এণ্ড ট্ৰিক্সটো আমি লগাব লাগিব আমাৰ ভিডিঅ'ত আমাৰ মাইণ্ডত যে আমি এনেকুৱা কি কণ্টেণ্ট আপলোড কৰিম এনেকুৱা কি কণ্টেণ্ট বনাম যাতে মানুহে চাই ভাল পায় ঠিক তেনেদৰে আপোনালোকে কণ্টেণ্ট ক্ৰিয়েট কৰিব লাগিব ঠিক আছে তে সেয়াই আছিলে মেইন আমাৰ কথাখিনি যিখিনি জানিবলগীয়া ঠিক আছিলে আমি সকলোৱে বুজি পালোঁ হয়তো যিসকলে ভালদৰে চোৱা নাই বুজি পোৱা নাই যদি স্কিপ কৰি চাইছে বুজিটো 100% পোৱা নাই ঠিক আছে তে সেয়েহে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ এই নতুন বন্ধুবোৰৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে ফেচবুকৰ পৰা যদি চাইছে ফ'ল' কৰিবলৈ নাপাহৰিব